চাওক এইটো এটা ডাঙৰ সমস্যা পাকেন বুলি অঞ্চলটোলৈকে মই যোৱা বছৰ তাৰ আগৰ বছৰো আহিছোঁ আৰু গহপুৰলৈ মই বানপানীৰ সমস্যাৰ কাৰণে আহিয়ে থাকোঁ ইয়াৰ লগে লগে মই বিশ্বনাথ জিলাৰ অভিভাৱক মন্ত্ৰীও হয় গতিকে মোৰ দায়িত্ব এটা যথেষ্ট মই আপোনালোকক ক'বলৈ পাই সুখী হ'ম যে আমি যোৱা তিনি বছৰত প্ৰায় আঢ়ৈশ কোটি টকা অকল গহপুৰ সমষ্টিতে দিছোঁ গহপুৰ সমষ্টিৰ সমস্যাও বহুত ব্ৰহ্মাজান দুবিয়া ব্ৰহ্মপুত্ৰ চেঁচা বহুত সমস্যা কিন্তু পৰ্যায়ক্ৰমে সমস্যাবিলাক নাইকিয়া কৰিছোঁ মই ভাবোঁ যে আৰু দুবছৰৰ ভিতৰত গহপুৰৰ আমি নব্বৈ শতাংশ সমস্যা নাইকিয়া কৰিম মই সদায় ক'ৰবাত সত্তৰ শতাংশ কওঁ নব্বৈ শতাংশ কওঁ আশী শতাংশ কওঁ কিয় কওঁ এশ শতাংশ এইটো কাৰণেই নকওঁ প্ৰকৃতিৰ লগত যোজাটো কেতিয়াবা কেতিয়াবা আমাৰ কাৰণে অসম্ভৱ হৈ উঠে কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিমানখিনি টকা আমি গহপুৰত দিছোঁ আগতে ৰেকৰ্ড নাছিলে আগতে কেতিয়াও এনেকুৱা এটা সমষ্টি এটা সমষ্টিত দুশ কোটি আঢ়ৈশ কোটি কোনেও ভাবিবও পৰা নাছিলে ৱাটাৰ ৰিচ'ৰ্চ ডিপাৰ্টমেণ্টত আগতে যেতিয়া কংগ্ৰেছ দলৰ চৰকাৰ আছিল তেতিয়া বাজেটেই আছিল ডিপাৰ্টমেণ্টটোৰ চাৰিশ কোটি টকা এতিয়া আমাৰ বাজেট হৈছে দুই হেজাৰৰ পৰা আঢ়ৈ হেজাৰ কোটি টকা সেইকাৰণে আমি কাম কৰিবলৈকে সক্ষম হৈছোঁ সেইকাৰণে আমি যেতিয়া আগতে বিধায়ক আছিলোঁ বানপানী হ'লে আমি ভগৱানক প্ৰাৰ্থনা কৰোঁ যাতে মথাউৰিটো নাভাঙক কাৰণ মথাউৰি ভাঙিলে আৰু এক বছৰ ডেৰ বছৰলৈকে মথাউৰিটো কোনো আহি ৰিপেয়াৰিং নকৰে মই আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ এই বছৰৰ যেতিয়া ৰিমাল চাইক্লন আহিলে আমাৰ বৰাক ভেলীত সাতটা মথাউৰি ভাঙিলে সাতটাৰ সাতটা মথাউৰিয়ে ইতিমধ্যে আমি ব্ৰীজ ফিল আপ কৰি দিলোঁ এতিয়া তাতে গৈ কোনো ক'ব নোৱাৰে যে তাতে আজিৰ পৰা পোন্ধৰ দিন আগত ব্ৰীজ হৈছিলে মানে মথাউৰি ভাঙিছিল গতিকে সেইধৰণে কাম কৰিছোঁ আৰু কাম কৰিম ৰাইজক প্ৰতিশ্ৰুতি দিছোঁ এই অঞ্চলত এই আমাৰ যিটো এইটো আচলতে এটা খুঁটি সেইটো ব্ৰহ্মপুত্ৰৰ খুঁটি ব্ৰহ্মপুত্ৰখন আগত আছে আমাৰ এটা বস্তু আমি যদি কৰোঁ এই খুঁতিটো যদি বন্ধ কৰিব পাৰোঁ পৰ্যায়ক্ৰমে তেতিয়া ৰাইজৰ খেতি কৰাৰ মাটি ওলায় গতিকে আমি ইয়াতে ইমিডিয়েট আমি এই বেংক প্ৰটেকশ্যন নকৰোঁ আমি আগত নদীখন ডাইভাৰ্ট কৰিব পাৰোঁ নেকি চেষ্টা কৰিম বেংক প্ৰটেকশ্যন কৰিলে ইয়াৰ মাটিখিনি বাচিব কিন্তু খেতি কৰা মাটিখিনি নোলাব কিন্তু যদি চেনেলটো আমি ডাইভাৰ্ট কৰিব পাৰোঁ তেতিয়া গৰা খহনীয়াও বন্ধ হৈ গ'ল আৰু খেতিৰ মাটিও ওলাই গ'ল তাৰ কাৰণে আমি খুব ভালকৈ এটা দুটা তিনিটা চাৰিটা সাতটা পইণ্টত এই চেনেলটোৰ সাতটা পইণ্টত আমি পাৰ্কো পাইনৰ ষ্ট্ৰং আমি স্কিন দিম আৰু যাতে ভৱিষ্যতে ইয়াত চিলটেশ্যন হয় আৰু এই খুতিটো একেবাৰে নাইকিয়া হৈ যায় আৰু আমাৰ খিলঞ্জীয়া মানুহখিনিৰ যাতে খেতি কৰাৰ মাটি ওলায় তাৰ কাৰণে মই চেষ্টা কৰোঁ